আপুনি যদি এজনী ছোৱালী হয় বা নাৰী হয় বা মহিলা হয় আৰু এনেকুৱা ঠাইত এজন পুৰুষক লৈ যায় আপোনাৰ লগত তেতিয়াহ'লে মই গেৰেণ্টি দি কথা কৈছোঁ যে আপুনি কেতিয়াও শান্তিকে বজাৰ কৰিব নোৱাৰিব আৰু মোক আপোনালোকে কমেণ্ট দি থাকে নহয় ইউ আৰ লাকি তুমি লাকি বহুত লাগি তুমি বহুত ভাগ্যশালী

একো কিনিবলৈ নকয় দেই ইয়াত যিহে বস্তুৰ দাম নকৈছোঁ আৰু দহটকীয়া বস্তুৰ দাম মানে পঞ্চাছ টকা তেনেকুৱা কৈ দিছে আৰু এইবিলাকতো সুধিবই নোৱাৰি আৰু এইবিলাক দেখিছে নহয় কাণফুলি আৰু ইয়াত আহিলেতো মই মানে পাগলীয়ে কৈছাওঁ কোনটো লওঁ কোনটো নলওঁ অৱস্থা কিন্তু কিনো ল'ম এইবিলাক চব দহ টকীয়া বিছ টকীয়া কাণফুলি এনেই বেলেগ দোকানত বা বেলেগ দিনত কিন্তু আজি মেলা লাগিছে মেলা স্পেচিয়েল বুলি আশী টকা এইবিলাক মই জানোৱেই এইবিলাক ইমান দামী নহয় সেইটো কাৰণে মই ইমান দাম দি যে মই বস্তুবিলাক কিনিব পাৰোঁ সিমান মানে মই এতিয়া এফৰ্ড কৰিব নোৱাৰিম মানে দহ টকীয়া বস্তুটো মই জানি বুজি কি মই পঞ্চাছ টকা দি ল'ম নেকি আৰু এইবিলাক দেখিছিলো ইমান সৰু সৰু ক্লিপ এটা পাৰ পিছ বোলে ত্ৰিছ টকা কোনে লগাব আৰু মোৰ চুলিত এনেও এইবিলাক সৰহকৈ কিনে পৰিয়ে যাব ইমানেই চিল্কী আছে মোৰ চুলিখিনি আৰু এইবিলাক ৰাবাৰ দেখিছে নহয় দামবিলাক লিখি দিছে পঞ্চাছ টকীয়া বিছ টকীয়া আৰু এইবিলাকতো এনেই মই কেমেৰা কৰি থৈ দিছোঁ আৰু আপোনালোকক দেখুৱাম বুলি ল'বলৈতো একো নোৱাৰিম কাণফুলি দুযোৰমান ল'লোঁ আৰু এয়া দেখিছে নহয় ইয়াৰ পৰাই এযোৰ ল'লোঁ মোৰ কাৰণেও ললোঁ আৰু মাৰ কাৰণেও ললো এইটো মাৰ কাৰণে ললোঁ আৰু মোৰ কাৰণে অকণমান ঝুমকা লগা এইটোৰ কাণফুলি ল'লোঁ মেলা বুলি ক'লে কিবা কিনিবলৈ যাম বুলিটো মনত আহে কিন্তু সোমায়েই যে বস্তুবিলাকৰ দাম ইমান কিনিবলৈ মনে নাযায় সেইটো কাৰণে সোমাই মেলি মানে আৰু চাম আৰু বস্তুবিলাক এতিয়ালৈকে যদি আপোনালোকে মেলালৈ যোৱা নাই তেতিয়াহ'লে এতিয়াই যাওক আৰু বিশটকীয়া কাণফুলি লৈ আনক বেছি দাম থকা বস্তুবিলাকৰ দাম যদি মই কৈয়ে দিলোঁ কম দাম থকা বস্তুবিলাকৰোতো দাম মই ক'বই লাগিব বিছ টকীয়া কাণফুলিও আছিলে তাত মই বিছ টকীয়া কাণফুলিয়ে ল'লোঁ তিনিযোৰ ইমানেই কৃপণ মই যিমানে কম দামী বস্তু চাম মানে বস্তুটো ভাল হ'ব লাগে মুঠতে মানে কাম চলিব পৰাকৈ ইমান দাম দি বস্তু লৈয়ো ইমান বেছি দিনটো পিন্ধিব নোৱাৰিম সেইটো কাৰণে কম দামী বস্তু তিনিটা চাৰিটামান লৈ ল'ম তাতে মই সুখ আৰু মই বজাৰ কৰিবলৈ গ'লে লাকি হয়নে নহয় আপোনালোকক কম বুলি কৈছোঁ নহয় এই ক্ষেত্ৰত মই বহুত লাকি মই অকলে মানে বজাৰ কৰি বজাৰ কৰিবলৈ গ'লে মানে মই তেওঁৰ ওপৰতে ডিপেণ্ড হৈ যাওঁ তেওঁকে সুধি থাকোঁ প্ৰত্যেকবাৰ কোনটো লওঁ কোনটো নলওঁ বুলি আৰু তেওঁক খঙায়ো নাযায় মানে ভাগৰো নালাগে মানে তেওঁক যিমান দেৰি বজাৰ কৰোঁতে লাগিলেও মানে যিমান সময় লাগিলেও আৰু মেলা চেলা চাই মেলি আমি আহি গ'লোঁ ঘৰ আৰু অকণমান তিতি গৈছে দেখিছেনে চুলিখিনি অকণমান তিতা তিতা লাগিছে আৰু ঘৰ আহি পায়ে মোৰ বিষ মানে মোৰ সেইটো কাৰণে চাহ অকণমান বনাই লওঁ বুলি ভাবিলোঁ আৰু চাহ বনাইছোৱেই যেতিয়া আৰু মেলাৰ পৰা মই পপকৰ্ণ লৈ আনিছিলোঁ আৰু ভুজিয়া লৈ আনিছিলোঁ আৰু চাহ তাহ খাই আকৌ ধুনীয়াকৈ এতিয়া ৰাতিৰ আহাৰো বনাব লাগিব আৰু এয়া দেখিছে ন মহ কিমান ওলাইছে আমাৰ ঘৰত নক'ব আৰু আজিৰ ভিডিঅ'টো ইমানেই আছিলে ভিডিঅ'টো কেনেকুৱা লাগিলে কমেণ্ট কৰি জনাব দেই সকলোকে বাই বাই